তো মই উপপাদ্য 10.2 প্ৰথমে প্ৰশ্নটো মই পঢ়ি দিছোঁ যে এটা বহি বিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শকবোৰৰ দৈৰ্ঘ্য সমান। এই উপপাদ্যটো প্ৰমাণ কৰিব লাগে আৰু এই উপপাদ্যটো বিহে বৃত্তৰ অনুশীলনীৰ আৰু এই বৃত্তৰ অনুশীলনীৰ উপপাদ্য প্ৰমাণ কৰিবলৈ হ'লে আমি কিছু কথা জানিব লাগিব, যেনেকৈ বৃত্ত কাক কয়। ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় অৱগত, যিহেতু ক্লাছ 10ত পঢ়ি আছে। আৰু বৃত্তৰ স্পৰ্শক কি আৰু বৃত্তৰ কিমান সংখ্যক স্পৰ্শক থাকে, বিশেষকৈ আমি এই দুটা জানিলেই হ'ল। বা স্পৰ্শক কেনেকৈ আঁকে বা স্পৰ্শক বিন্দুৰ মান কিমান। তো স্পৰ্শক বিন্দুৰ মান হৈছে 90 ডিগ্ৰী আৰু এটা বৃত্তৰ অসীম সংখ্যক স্পৰ্শক থাকে। গতিকে সেই কথাখিনি জানি লৈ আমি এই উপপাদ্যৰ প্ৰমাণ আৰম্ভ কৰিছোঁ। প্ৰথমে আছে চিত্ৰটো কেনেকৈ আঁকিম। তাৰ কাৰণে আমি ছাত্ৰ ছাত্ৰীসকলে কি কৰিব লাগিব, বিশেষকৈ প্ৰশ্ন বুজি ল'ব লাগিব। যে প্ৰশ্নত কৈছে এটা বহিবিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শকবোৰ। গতিকে কি কৈছে প্ৰশ্নত, যে বৃত্তৰ পৰা বা এটা বহিবিন্দুৰ পৰা, এইটো বহিবিন্দু আৰু এইটো এটা বৃত্ত, তো এই বহিবিন্দুৰ পৰা এনেকৈ বৃত্তলৈ টনা ৰেখা দুটা আমি টানিলোঁ, এই ৰেখা দুটা স্পৰ্শক হৈ যাব, যিহেতু বৃত্তৰ পৰিধি এটা বিন্দুত স্পৰ্শ কৰিছে। গতিকে এইটো হৈ গ'ল স্পৰ্শক। আৰু এই কেন্দ্ৰটোৰ নামাকৰণ আমি অ'ৰ দ্বাৰা দিছোঁ আৰু ইয়াত বহিবিন্দু যিটো আছিল এইটো পিৰ দ্বাৰা দিছোঁ। তাৰপিছে পিৰ পৰা বৃত্তলৈ যিটো স্পৰ্শক টানিছোঁ, ইয়াৰ যিটো বিন্দু হৈছে ইয়াত আমি নাম দিছোঁ কিউ আৰু ইয়াত দিছোঁ নাম আমি কি আৰ। তো এনেকৈ অ' কিউ সংযোগ কৰিলোঁ আৰু অ' আৰ সংযোগ কৰিলোঁ, লগতে পি অ' সংযোগ কৰি দিলোঁ। গতিকে আমি এনেকৈহে চিত্ৰটো প্ৰথমে অংকন কৰিম। চিত্ৰ অংকন কৰি লৈ তাৰপিছত আমি প্ৰমাণ আৰু বিয়োগসূত্ৰ লিখিম। গতিকে ছাত্ৰ ছাত্ৰীসকল, নিশ্চয় এই জ্যামিতিটো তোমালোকৰ মেট্ৰিকৰ ফাইনেল পৰীক্ষাত আহিব পাৰে। গতিকে তোমালোকে ধুনীয়াকৈ বুজি ল'বা। চিত্ৰ আঁকি ৰাখিছোঁ মই আৰু ইয়াৰ সম্পূৰ্ণ উত্তৰখিনিও বৰ্ডত মই দি দিছোঁ। গতিকে মই বুজাই দিছোঁ, তোমালোকে বুজি ল'বা। যদি এবাৰ বুজিব নোৱাৰি কিন্তু আকৌ বুজিব পাৰিম, যিহেতু এইটো ছেভ থাকিব। তো সেইমতে বিয়োগসূত্ৰ কেনেকৈ, বিয়োগসূত্ৰটো হৈছে যে এইটো এটা বৃত্ত। আমি অলপ আগতে প্ৰশ্নত পাইছোঁ যে বৃত্তৰ বাহিৰৰ যিটো বিন্দু আছে সেইটোৰ নাম পি। তো বাহিৰৰ পৰা এনেকৈ স্পৰ্শক টানিছোঁ, স্পৰ্শকৰ নাম হৈছে পি কিউ আৰু স্পৰ্শক টানিছোঁ কি পি আৰ। তো সেইমতে বিয়োগসূত্ৰটো মই তোমালোকক কৈ দিছোঁ বা এবাৰ গাই দিছোঁ যে অ' কেন্দ্ৰযুক্ত এটা বৃত্ত আৰু ইয়াৰ বাহিৰত পি এটা বিন্দু, পিৰ পৰা পি কিউ বিন্দুলৈ আৰু পিৰ পৰা আৰ বিন্দুলৈ দুডাল স্পৰ্শক টানিছোঁ। এই স্পৰ্শক দুডালৰ নাম হৈছে পি কিউ আৰু পি আৰ। বা এনেকৈও ক'ব পাৰিম যে পি বাহিৰৰ বিন্দুৰ পৰা বা বহিবিন্দুৰ পৰা পি কিউ আৰু পি আৰ দুডাল স্পৰ্শক টনা হ'ল আৰু বাকী অ' কিউ আৰু অ' আৰ সংযোগ কৰা হ'ল। ইফালে অ' পিও কি কৰা হৈছে, সংযোগ কৰা হৈছে। প্ৰমাণ কৰিব লাগে, যিহেতু প্ৰশ্নত কৈছিলে স্পৰ্শকৰ দৈৰ্ঘ্য সমান। তো স্পৰ্শক ইয়াত কোনটো আছে, যে পি কিউ আৰু কি আছে পি আৰ। তো সেইমতে আমি লিখিব পাৰিম যে প্ৰমাণ কৰিব লাগে যে পি কিউৰ সমান কি পি আৰ। এইটো আমি লিখি ৰাখিছোঁ যে প্ৰমাণ কৰিব লাগে যে পি কিউৰ সমান কি পি আৰ। ইয়াৰ পিছত আহিব প্ৰমাণ। তো প্ৰমাণটো কৰিবলৈ হ'লে আমি এটা কথা লক্ষ্য কৰিব লাগিব, যিহেতু বৃত্তত আমি যিখিনি কাম কৰিছোঁ, মানে অ' কিউ হওক বা অ' আৰেই হওক বা অ' পি হওক বা স্পৰ্শকবিলাক যে টানিছোঁ, এই কামখিনি কৰাৰ লগে লগে আমি দেখা পালোঁ বিশেষকৈ এই চিত্ৰটোত মানে দুটা ত্ৰিভুজত বিভক্ত হৈ গৈছে। এইটো নাম্বাৰ 1 বা 1 নম্বৰ ত্ৰিভুজ দিলোঁ আৰু ইয়াত 2 নম্বৰ ত্ৰিভুজ দিলোঁ, মানে দুটা ত্ৰিভুজত বিভক্ত হৈ গ'ল। তো দুটা ত্ৰিভুজত বিভক্ত হ'লে আমি সেই মৰ্মে প্ৰমাণত লিখি দিম যে নম্বৰ 1 যিটো ত্ৰিভুজ আছে এইটোৰ নাম হৈছে অ' পি কিউ আৰু 2 নম্বৰ যিটো ত্ৰিভুজ আছে অ' পি আৰ। তো এনেকৈ লিখি ৰাখিলোঁ যে অ' কিউ পি আৰু অ' পি আৰ সমকোণী ত্ৰিভুজৰ। আৰু এটা কথা ক'ব লাগিব যে সমকোণী ত্ৰিভুজ কিয় হৈছে, যিহেতু বৃত্তৰ স্পৰ্শবিন্দু ইয়াত উৎপন্ন কৰিছে, গতিকে স্পৰ্শবিন্দুত 90 ডিগ্ৰী হয়, সেইকাৰণে সমকোণী ত্ৰিভুজ বুলি ক'ব পাৰিম। যে ত্ৰিভুজৰ এটা কোণৰ মান 90 ডিগ্ৰী হ'লে তাক কি কোৱা হয়, সমকোণী ত্ৰিভুজ বুলি কোৱা হয়। তো সেইকাৰণে আমি পিছত লিখিম যে ইয়াত যিটো স্পৰ্শবিন্দু হৈছে ইয়াতো 90 ডিগ্ৰী পোৱা যায়, এইটো স্পৰ্শবিন্দু ইয়াতো 90 ডিগ্ৰী পোৱা যায়। গতিকে আমি লিখিব পাৰিম পি কিউ অ' আৰু পি আৰ অ' ইকুৱেল টু 90 ডিগ্ৰী। সেইমতে আমি লিখি দিছোঁ। ইয়াৰ পিছত এই দুয়োটা ত্ৰিভুজত বা ত্ৰিভুজ হওঁতে এটা বাহুৰ দুয়োটা ত্ৰিভুজত আছে এই অ' পিটো। গতিকে অ' পি এবাৰ এই ত্ৰিভুজৰ কাৰণে আছে, আকৌ এই ত্ৰিভুজৰ কাৰণে আছে। গতিকে সেইকাৰণে আমি লিখিব পাৰিম অ' পিৰ সমান অ' পি সাধাৰণ বাহু।
তাৰপিছত আমি দেখা পালোঁ একেটা বৃত্ততেই মানে এই বৃত্তটোতেই যে বৃত্তৰ কেন্দ্ৰৰ পৰা আধালৈকে যিখিনি ৰেখা আছে সেই ৰেখাখিনিক আমি ব্যাসাৰ্ধ বুলি কওঁ। গতিকে এই ত্ৰিভুজৰ এই কেন্দ্ৰৰ পৰা এইখিনিলৈকে যিখিনি ৰেখা আছে এইটো ব্যাসাৰ্ধ, আৰু এই 2 নম্বৰ ত্ৰিভুজৰ এই বৃত্তৰ কেন্দ্ৰৰ পৰা বৃত্তৰ পৰিধিলৈকে যিমানখিনি ৰেখা আছে এইটো এটা ব্যাসাৰ্ধ। গতিকে এই ব্যাসাৰ্ধ দুটা সমান দুইটা ত্ৰিভুজৰ কাৰণে, সেইকাৰণে আমি লিখি দিম OQ সমান OR এই একে বৃত্তৰ ব্যাসাৰ্ধ বুলি। এইটো আমি লিখি ৰাখিছোঁ যে OQ সমান OR একে বৃত্তৰ ব্যাসাৰ্ধ। গতিকে সেইমতে মই ইয়াত দেখা পাইছোঁ বা ছাত্ৰ ছাত্ৰীসকলে দেখা পাইছা তোমালোকে যে দুবাৰ আমি বাহুৰ চৰ্ত দেখুৱাইছোঁ আৰু এবাৰ কি কোণৰ চৰ্ত দেখুৱাইছোঁ। তো সেই মৰ্মে যে বাহু কোণ বাহু চৰ্ত সাপেক্ষে আমি যি 1 নম্বৰ আৰু 2 নম্বৰ ত্ৰিভুজ লৈছিলোঁ ইয়াত চিত্ৰ অনুযায়ী, সেই ত্ৰিভুজ দুটা কি হ'বগৈ সৰ্বাংগসম হ'ব। গতিকে সেইকাৰণে আমি ক'ব পাৰিম এই দুয়োটা ত্ৰিভুজৰ এই বাহুটো আৰু এই বাহুটো সমান, অৰ্থাৎ PQ স্পৰ্শক সমান কি হ'বগৈ PR স্পৰ্শক। গতিকে এই উপপাদ্যটোৰ প্ৰমাণ এইখিনি আছিলে। ছাত্ৰ ছাত্ৰীসকলক মই এইটো বুজাই দিছোঁ, তোমালোকে ইচ্ছা কৰিলে বাৰে বাৰে চাব পাৰিবা।